নমস্কাৰ বন্ধু বান্ধৱীসকল মই এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। মই আজি ঘৰতে বনাব লৈছোঁ তেল পিঠা। বলকচোন দেখাইছোঁ আপোনালোকক মইনো কেনেদৰে তেল পিঠা বনাওঁ। মই বৰা চাউল অকণমান তিয়াই থৈছিলোঁ। বৰা চাউলখিনি ধুই মেলি ৰ'দত শুকুৱাই মেলি মই এতিয়া মিক্সিত বাতিটোত পিচি লৈছোঁ। এয়া মই মিক্সি বাতিৰ পৰা পিচি আনিলোঁ। এতিয়া মই লৈছোঁ কেৰাহী এখনত পানী এবাতি। এতিয়া মই গুড় এবাতি লৈছোঁ। গুড়খিনি মই সৰু সৰুকৈ কাটি ল'লোঁ। ইয়াতে ঢালি ল'ম এতিয়া গুড়খিনি। এতিয়া মই গুড়খিনি দিয়াৰ পিছত হাতাখন দি ভালদৰে লৰাই দিছোঁ। এয়া গুড়খিনি গলি হৈ গ'ল। মই এতিয়া গেছটো অফ কৰি থৈছোঁ। অকণমান দেৰিখিনি ঠাণ্ডা হ'বলৈ দিম। এতিয়া মই পিঠাগুড়িখিনিত গুড়ৰ পানী অকণমান অলপ দি পিনি সানি ল'ম। এনেদৰে মই গোটেইখিনি সানি লৈছোঁ। এয়া মোৰ সানি মেলি হৈ গ'ল। মই এতিয়া সৰু সৰু লাডু কৰি পিনি পিঠা বনাই ল'ম। এনেদৰে মই গোটেইখিনি বনাই ল'ম এতিয়া। এতিয়া মই গেছতে কেৰাহীখন পাতি পিনি তেল দি লৈছোঁ। তেলখিনি মই এতিয়া গৰম হ'বলৈ দিম অকণমান দেৰি। আৰু এয়া মোৰ তেল গৰম হৈ গ'ল। মই এতিয়া পিঠাখিনি তেলতে দি লৈছোঁ। এই পিঠাটো সকলোৱে বেলেগ বেলেগ ধৰণত বনায়। মই কিন্তু কেনেদৰে বনাইছোঁ আপোনালোকক সেইটোৱে অলপমান দেখাইছোঁ। এতিয়া মই পিঠাখিনি লুটিয়াই দিছোঁ হেতাখন দি। এয়া মোৰ হৈ গ'ল। মই এতিয়া বাতি এটাতে উলিয়াই লৈছোঁ আৰু এনেদৰে মই গোটেইখিনি পিঠা বনাই ল'ম। মোৰ এই পিঠা ভিডিঅ'টো যদি আপোনালোকে ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিব আৰু আজিলৈ বাই বাই।